নীলোৎপল বৰাদেৱৰ এটি সুন্দৰ কবিতা মই কমল কলিতাই পাঠ কৰিবলৈ লৈছোঁ। কবিতাটিৰ শিৰোনাম দিঠকৰ আধৰুৱা সপোন। এটি সপোন দেখিছিলোঁ প্ৰতিপল অনুপল তোমাক আগুৱাই নিয়াৰ। বিচাৰি ফুৰিছিলোঁ মাথো তোমাৰ ফুলবোৰ নিশেষ কৰি তোমাক নিখুঁত কৰাৰ। ফুল মোৰে আছিল তোমাক আপোন কৰি লোৱাৰ। এটি সপোন দেখিছিলোঁ তোমাক নিজৰ কৰাৰ। হয়তো তুমি নুবুজিলা, ভুল তাতে আছিল মোৰ, জনাই নাছিলোঁ তুমি যে আনৰহে আছিলা।